কল কি খবৰ আপোনালোকৰ হ'ব নিশ্চয় ভাল। আজি এতিয়া ৰাতিপুৱা ব্লগটো ষ্টাৰ্ট কৰি দিছোঁ আৰু এইফালে কচু লতি চাওক মায়ে ধুনীয়াকৈ গুচাই মেলি থৈ দিছিলে, মই অকণমান বইল কৰি ল'লোঁ, বইল কৰাটো দেখাবলৈ নহ'লে এয়া চাওক কিমানটোকৈ বইল কৰিছোঁ। আজি বনাম শুকান মাংস দি কচুৰ লতি আৰু এয়া চাওক মই আপোনালোকক দেখাই দিছোঁ। বেছিকৈ বইল কৰি নল'লেও হ'ব, অকণমান যদি বেছি গৰম পানী হয় সেয়া গৰম পানী ঢালি ল'লেও হ'ব। আৰু এইফালে চাওক পিঁয়াজ লৈ লৈছোঁ আৰু আদা নহৰু এনেদৰে পেষ্ট কৰি লৈছোঁ আৰু এখন কেৰাহী লৈ ল'লোঁ। কেৰাহীখনতে তেল দি দিলোঁ, তেলখিনি ভালদৰে গৰম হোৱাৰ পাছতে চাওক কিমানখনকৈ তেল দিছোঁ। ইয়াতে মই দি দিম পিঁয়াজ, পিঁয়াজটো আপোনালোকে নিজে আন্দাজ মানে দিব আৰু পিঁয়াজখিনি অকণমান ৰঙচুৱাকৈ ভাজি ল'ম। এয়া চাওক এনেদৰে ভাজি ল'ব। ইয়াতে যদি আপোনালোকে কেঁচা জলকীয়া দিম বুলি ভাবে কেঁচা জলকীয়া দিব পাৰে, আৰু মই দিয়া নাই। আৰু ইয়াতে মই আদা নহৰু পেষ্টখিনি দি দিছোঁ আৰু এইখিনি এতিয়া মই অকণমান দেৰি কাৰণে লৰাই থাকিম। লৰাই পিনি এইখিনি অকণমান গোন্ধটো যোৱালৈকে মই ভাজি ল'ম। আৰু এনেকৈ ইয়াতে মই এতিয়া ভাজি লৈ ইয়াতে অকণমান পানী দি দিম। এয়া চাওক অকণমান অকণমানকৈ মই ভাজি আছোঁ আৰু ইয়াতে মই পানী দি দিলোঁ অকণমান দেখাবনে নহ'লে। আৰু এইফালে ধনিয়া দিছোঁ আপোনালোকৰ নিজৰ আন্দাজ মানে দি দিব, আৰু এইফালে জিৰা দিছোঁ, আৰু এইফালে দিছোঁ নিমখ, আৰু এইফালে দিছোঁ আপোনাৰ জলকীয়া গুড়ি আৰু হালধি। ধনিয়াটো অকণমান কম কম হ'ব লিখা লাগি আছে সেইকাৰণে আৰু অকণমান ধনিয়া দি দিছোঁ। আৰু এয়া চাওক ধনিয়া অকণমান দি দিছোঁ আৰু এইখিনি মছলা মই এতিয়া ভালদৰে মজাই ল'ম। যেতিয়ালৈকে আপোনাৰ তেলটো বাহিৰ হৈ নাযায় মছলাখিনি মজি, তেতিয়ালৈকে মই অকণমান পানী দি পিনি মজাই ল'ম। এয়া চাওক ভালদৰে এনেদৰে মজাই থাকিব আৰু মছলাটো যিমান ধুনীয়াকৈ মজ খাব সিমান ধুনীয়াকৈ কচুলতিৰ আঞ্জাখন বহুত বেছি ধুনীয়া হ'ব। এয়া চাওক পানী অকণমান দি দিলোঁ আৰু এনেদৰে মই তেলতে মছলাখিনি মজাই থাকিম। আৰু তেলটো উপহি অহালৈকে চাওক এয়া তেলটো এনেকৈ হৈ গৈছে আৰু এতিয়া মোৰ মছলা ৰেডি হৈ গ'লগৈ। এয়া এনেদৰে ভাজি ল'ব লাগে। আপোনালোকে সকলোৱে বনাই বাৰু, তথাপি মই অকণমান বনাই দিছোঁ শুকান মাছ শুকান মাংস যি বিধৰে এয়া মাংস দি দিলোঁ মই। ইয়াত এইখিনি মই ভালদৰে অকণমান দেৰি মছলাত ভাজি ল'ম। এয়া চাওক ভালদৰে মছলাত ভাজি লৈছোঁ আৰু এতিয়াই মই কচুলতিখিনি দি দিম। এয়া কচুলতিখিনি দি দিলোঁ আৰু এইখিনি মই বেছিকৈ নলৰাব দেই, যদি বেছিকৈ লৰাই দিয়ে আকৌ ভাঙি ছিঙি যাব পাৰে যে, সেইকাৰণে অকণমান অকণমানকৈ লৰাই লৰাই ভাজি থাকিব। আৰু এয়া চাওক কম কম জুইটো ল' ফ্লেম কৰি ৰাখিব, বেছিকৈ দি নিদিব যাতে আকৌ জ্বলি যায় এনেকুৱা নিদিব। আৰু এয়া চাওক মই ভালদৰে মজাই লোৱাৰ পাছতে কচুলতি আৰু শুকান মাংসখিনি আৰু ইয়াতে মই পানী দি দিম। গৰম পানী দি দিছোঁ আৰু হৈ যাব আৰু অকণমান দেৰি পাছতে মই ঢাকন মাৰি থৈ দিম। আৰু এইফালে আমাৰ উৎপাত দেখিছেনে, এয়া চাওক এনেদৰে ভালদৰে উতল অহাৰ পাছতে মই এতিয়া ঢাকনখন মাৰি থৈ দিম। আৰু আপোনালোকক এনেদৰে বনাই অকণমানকৈ দেখাই দিলোঁ, আপোনালোকে এনেদৰে শুকান মাংস দি পিনি কচুলতি বনাই খাই চাবচোন, বহুত বেছি সোৱাদ হয় খাবলৈ। আৰু এইখিনি মানে ঢাকন মাৰি থৈ দিম আৰু হৈ যাব ৰেডি। আৰু এয়া চাওক ৰেডি হৈ গ'লগৈ, বেছি মানে আপোনাৰ জোলকৈ ৰখা নাই, অকণ গ্ৰেভি টাইপ ৰাখিছোঁ, কিমানটোকৈ ৰাখিছোঁ আপোনালোকক দেখাই দিছোঁ। আপোনালোকে এনেদৰে বনাই পিনি খাই পিনি চাব দেই, আৰু খাই পিনি চাই বাৰু তথাপি বহুত বেছি সোৱাদ হয়। এয়া চাওক ইয়াতে কেঁচা জলকীয়া দি দিব পাৰে যদি দিম বুলি বিচাৰে। আৰু হৈ গ'ল আৰু ৰেডি, এয়া হৈ গ'ল চাওক কালাৰটো কিমান ধুনীয়া হৈছে। এনেদৰে বনাই পিনি আমি আজি খাম আৰু তাৰপিছত আপোনালোকক দেখাই আছোঁ, চাই যাব ভিডিঅ'টো একেবাৰে শেষৰলৈকে। কি কৰি আছে কাকাতে, অঁ বেটাতে কি কৰি আছে, আৰ্ট আৰ্টৰ এক্সাম আছে 28th আৰু তাৰ কাৰণে 20খন আপোনাৰ এনেকুৱা আৰ্ট পেপাৰ জমা দিব লাগিব আৰ্ট কৰি, আৰু তাৰ বাবে চব আৰ্ট কৰি আছে। ইণ্ডিয়া ইণ্ডিয়া ৱৰ্ল্ড কাপ আঁকিছা নেকি, কোৱা আকৌ, অঁ ধুন ধুন আঁতৰি দিয়া এইটো আমাৰ ধুন ধুনটো, ইটো ধুন ধুনটো, ধুন ধুনটো আমনি কৰি আছে একদম, দৰ্জা মাৰি লৈছে সেইকাৰণে। 28th আছে এক্সাম, ধুন ধুন আঁতৰা, এয়া চাওক 20খন আৰ্ট জমা দিব লাগিব, তাৰপাছতে হ'ব আপোনাৰ 28th জুলাই আৰ্ট কম্পিটিশ্যন নহয় এক্সাম আছে। এইটো আমাৰ ধুন ধুনটো, আৰু এই ধুন ধুনটো ই আমি বেটা। আজি হৈছে নেক্সট ডে আৰু এতিয়া বাজিছে আপোনাৰ 10:30 আৰু ধুনধুনৰ গা বেয়া আছিলে, এতিয়া অকণমান ভাল পাইছে বাৰু ধুনধুনক। আজিলৈ আহিছিলোঁ তাৰ আজি প্ৰথম স্কুল আৰু অংগনবাড়ী স্কুল আহিছে আজি, আৰু আজিয়ে দিছে ইউনিফৰ্মে। চাওক ইউনিফৰ্ম কিমান ধুনীয়া ইউনিফৰ্ম দিছে, আজিকালি অংগনবাড়ী দিছেনে ফ্লাক্স দিছে মানে আপোনাৰ বটল দিছে, আৰু দিছে টিফিন, আৰু এইফালে দিছে বেগ ট্ৰাই চাই আইডেণ্টি কাৰ্ড, মানে বহুত বেছি ধুনীয়া, আৰু জোতা মোজা দি পিনি
আৰু সকলো কেনেদৰে চব সেয়া দুখৰ জোখৰ আৰু ধুনীয়া লাগিছে সৰু সৰু ল'ৰা ছোৱালীকেইটা এয়া মানুহ ধুনীয়া আজি পিন্ধি গৈছে আজিৰ পৰা আৰম্ভ কৰিব চাগে স্কুল কিন্তু তেওঁৰ গাটো ইমান এটা ভাল পোৱাই নাই যদি ভাল পায় তেতিয়া পঠিয়াম বুলি ভাবিছোঁ আৰু কিন্তু আজি বস্তু চস্তুবোৰ দিলে মানে আৰু তেতিয়াহ'লে চাই যাওকচোন সিহঁতৰ খেলাবোৰ এতিয়া ফটো মোলৈ কাৰণে ৰখাই থৈছে।